তন্ত্ৰৰ ঘটনা সংঘটিত হৈছে অগ্নিদগ্ধ হৈ এটি শিশুৱে মৃত্যু কাকুৱালি লৈছে জুইৰ সূত্রপাত হৈছে আৰু সমগ্ৰ অঞ্চলটোত বৰ্তমান জুইৰ লেলিখান শিখাই আগুৰি ধৰিছে বুলি জানিব পৰা গৈছে গোৱালপাৰাত ভয়ংকৰ অগ্নিকাণ্ডত এটি শিশুৰ মৃত্যুৰ ঘটনা এই মুহূৰ্তৰ খবৰ আমি লৈ আহিছো সঞ্চালকৰ খবৰ গোৱালপাৰাত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে ঘোৰাপথাৰ অঞ্চলত সংঘটিত হয় ভয়ংকৰ অগ্নিকাণ্ড জুইত অগ্নিদগ্ধ হৈ মৃত্যুক আকোৱালি লৈছে এটি কণমানিয়ে শাহজাহান আলী নামৰ লোকজনৰ ঘৰত অগ্নিকাণ্ডৰ সূত্ৰপাত হৈছিল আব্দুল খালেক নামৰ 7 বছৰীয়া শিশুৰ মৃত্যু হৈছে গোৱালপাৰাত এই ভয়ংকৰ অগ্নিকাণ্ড অৱশ্যে অগ্নি নিৰ্বাপক বাহিনী বৰ্তমান মোতায়েন কৰা হৈছে জুই নিৰ্বাপনৰ চেষ্টা অব্যাহত আছে ঘোৰাপথাৰত এই জুইৰ সূত্ৰপাত হৈছিল এটি শিশুৰ মৃত্যু হৈছে শাহজাহান আলী নামৰ লোকজনৰ ঘৰত জুইৰ সূত্ৰপাত হৈছিল কিন্তু অগ্নিকাণ্ড কেনেকৈ সংঘটিত হ'ল সেয়া বৰ্তমানলৈকে জানিব পৰা হোৱা নাই আব্দুল খালেক নামৰ এটি কণমানি 7 বছৰীয়া শিশুৰ মৃত্যু হৈছে এই অগ্নিকাণ্ডত অগ্নিদগ্ধ হৈ থিতাতে মৃত্যুক আকোৱালি লয় আব্দুল খালেক নামৰ কণমানিটিয়ে ঘোৰাপথাৰত সংঘটিত হয় এই ভয়ংকৰ অগ্নিকাণ্ডটো শাহজাহান আলী নামৰ লোকজনৰ ঘৰত জুইৰ সূত্ৰপাত হৈছিল জুইৰ লেলিখান শিখাই আগুৰি ধৰিছিল লোকজনৰ বাসগৃহ সম্পূৰ্ণৰূপে জ্বলি ভস্মীভূত হৈছে বুলি জানিব পৰা গৈছে কেইবা লক্ষাধিক টকাৰ সা সম্পত্তি নষ্ট হৈছে এই অগ্নিকাণ্ডৰ ফলত ৰাস্তা ঘাট সিমান মানে সুবিধাজনক নহয় যাৰ কাৰণে মানে কোনো ৰাস্তা অলপ মানে সময় ল'লে আৰু আমি আহিলোঁ আহি ইয়াৰে মানে যি লোকেল পাব্লিক আছে লোকেল পাব্লিকে বহুত সহায় কৰিছে যথেষ্ট সহায় কৰিছে যদিও মানে কোনো মানে আমি একো ফলপতি হ'ব নোৱাৰিলোঁ কাৰণ ইয়াতো আৰু ঘৰ কমপ্লিট ধ্বংস একদম মানে জুই কমপ্লিট মানে হেৰি কৰিছে বাকী এটাই মানে হেৰি হ'ল কি যে বাকী আৰু বেলেগৰ ঘৰত মানে জুইটো মানে মানে বিয়পিবলৈ মানে সময়টো নাপালে বহুত লোকেল পাব্লিকে সহায় কৰাৰ কাৰণে বস্তুটো মানে হেৰি হ'ল আৰু ইহঁতৰ ঘৰৰ মানে সৰু বাচ্চা এটা আছিলে নামটো আব্দুল খালেক বুলি মানে জানিব পৰা গৈছে এতিয়ালৈকে মানে সঠিক মানে এতিয়া দিব নোৱাৰিম যিটো মানুহৰ মুখত শুনিছোঁ আব্দুল খালেক বুলি 7 বছৰ বয়স বাচ্চাটো একদম মানে হেৰি হৈ গৈছে জুই লগাৰ কাৰণ প্ৰথমে তদন্ত জুই লগাৰ কাৰণটো হ'ল মানে শ্বৰ্ট চাৰ্কিট বুলি মানে গম পাইছোঁ কাৰেণ্টৰ পৰা লগা বুলি কৈছে তদন্ত চলি আছে তদন্ত চলি আছে তদন্ত মানে অপৰাধিক মানে কি পোৱা যায় পিছত দেখা যাব মানে খবৰ পালোঁ জুই লগা বুলি জুই লগাৰ পিছত মানে লগে লগে মানে ফায়াৰ ব্ৰিগেডক খবৰ কৰিলোঁ কিন্তু যোগাযোগ খুব মানে একদম ৰাস্তা ঘাট সিমান মানে সুবিধাজনক নহয় যাৰ কাৰণে মানে কোনো ৰাস্তাটো অলপ মানে সময় ল'লে আৰু আমি আহিলোঁ আহি ইয়াৰে মানে যি লোকেল পাব্লিক আছে লোকেল পাব্লিকে বহুত সহায় কৰিছে যথেষ্ট সহায় কৰিছে যদিও মানে কোনো মানে আমি একো ফলপতি হ'ব নোৱাৰিলোঁ কাৰণ ইয়াতো আৰু ঘৰ কমপ্লিট ধ্বংস একদম মানে জুই কমপ্লিট মানে হেৰি কৰিছে বাকী এটাই মানে হেৰি হ'ল কি যে বাকী আৰু বেলেগৰ ঘৰত মানে জুইটো মানে মানে বিয়পিবলৈ মানে সময়টো নাপালে বহুত লোকেল পাব্লিকে সহায় কৰাৰ কাৰণে বস্তুটো মানে হেৰি হ'ল আৰু ইহঁতৰ ঘৰৰ মানে সৰু বাচ্চা এটা আছিলে নামটো আব্দুল খালেক বুলি মানে জানিব পৰা গৈছে এতিয়ালৈকে মানে সঠিক মানে এতিয়া দিব নোৱাৰিম যিটো মানুহৰ মুখত শুনিছোঁ আব্দুল খালেক বুলি 7 বছৰ বয়স বাচ্চাটো একদম মানে হেৰি হৈ গৈছে জুই লগাৰ কাৰণ প্ৰথমে তদন্ত জুই লগাৰ কাৰণটো হ'ল মানে শ্বৰ্ট চাৰ্কিট বুলি মানে গম পাইছোঁ কাৰেণ্টৰ পৰা লগা বুলি কৈছে তদন্ত চলি আছে